ফ্রেন্ডস উমতনাস কিচেন লই মই সকলোকে আদরণি জনাইছো আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো পিজ্জা ৰেচিপি এই পিজ্জাটো মই কিৰাহিত বনাইছো অতি সহজতে আমি কিৰাহিত পিজ্জা বনাই খাব পাৰি তেনেহলে বলক পলম নকৰকৈ আমি ভিডিঅটো আৰম্ভ কৰো আজি মই লৈ আহিছো পিজ্জা ৰেচিপি দেখিবলৈ পাইছে মোৰ ভিডিঅটোত আৰু অ'ভেন নোহোৱাকৈ আমি কেৰাহীত পিজ্জা বনাইছোঁ আৰু পিজ্জা হাতৰ দৰে পিজ্জাটো হৈ গৈছে আপোনালোকে দেখিবলৈ পাইছে আৰু মোৰ এই ভিডিঅ'টো শেষলৈকে চাব পিজ্জা বনাবৰ কাৰণে প্ৰথমতে লৈছোঁ মই ময়দা আৰু আমি বজাৰৰ দৰে পেষ্টটো বনাই ল'ম তাৰপিছত লৈছোঁ আধা চামুচ বেকিং পাউডাৰ আধা চামুচ বেকিং চ'ডা এতিয়া মই মিহলাই লৈছোঁ বেকিং চ'ডা আৰু বেকিং পাউডাৰটো আৰু আধা চামুচ লৈছোঁ নিমখ আকৌ মই ভালদৰে মিহলাই লৈছোঁ এচামুচ লৈছোঁ চেনি আপোনালোকে যিমান মিঠা কয় সেই অনুসৰি দিলে হ'ল এচামুচ মই ঘি দিছোঁ ইয়াতে আপোনালোকে ৰিফাইণ্ড তেল দিলেও হ'ব যদি ঘি নাথাকে তাৰপিছত অলপ এনেকৈ মিহলাই ল'ব ঘিটো ঘিখিনি মিহলোৱা হৈ গ'ল এতিয়া মই ইয়াতে দিছোঁ পানী এনেকৈ পানী দি পেলাই আকৌ মই মিহলাই আছোঁ এনেকৈ মাৰি আছোঁ মানে ময়দাখিনি এচাক মোৰ মাৰি লোৱা হৈ গ'ল পাৰাই ঠিক এনেকৈ আপোনালোকেও বনাই ল'ব ঠিক এনেকুৱা মই দেখাইও দিছোঁ এচাক মোৰ ময়দাখিনি মাৰি লোৱা হৈ গ'ল এতিয়া মই আধা ঘণ্টাৰ কাৰণে ময়দাখিনি ঢাকনিৰে ঢাকি পেলাই থৈ দিম পিজ্জা বনাবৰ কাৰণে লৈছোঁ মই বিলাহী লৈছোঁ আৰু পিঁয়াজ আৰু বিলাহী মই এটা লৈছোঁ আৰু এনেকৈ দীঘল দীঘলকৈ অলপ কাটি লৈছোঁ তাৰপিছত লৈছোঁ মই পিঁয়াজ পিঁয়াজখিনিও একে এনেকৈ অলপ কাটি লৈছোঁ চাইজটো এনেকুৱা কৰি লৈছোঁ আপোনালোকৰ যেনেকুৱা মন যায় তেনেকুৱা চাইজ কৰি কাটি ল'লে হ'ল হোৱাইট চচ বনাবৰ কাৰণে প্ৰথমতে লৈছোঁ মই ময়দা আধা বাতি ময়দা লৈছোঁ এতিয়া মই হোৱাইট চচ বনাম কাৰণ মই হোৱাইট চচ নাই মোৰ লগত তাৰ কাৰণে হোৱাইট চচখিনি বনাই ল'ম আৰু মই দিছোঁ ঘি ঘি যদি নাথাকে তেনেহ'লে ৰিফাইণ্ড তেল দিলেও হ'ব মোৰ ঘি আছে কাৰণে মই দি লৈছোঁ আৰু মোৰ গেছৰ ফ্লেমটো ল' আছে গৰম হোৱাৰ পিছত মই দি দিছোঁ ময়দা ময়দা দি পেলাই এনেকৈ লাহে লাহে লাৰি আছোঁ মই আকৌ মই ময়দা দিছোঁ ময়দা দি পেলাই আকৌ মই এনেদৰে লাৰি যাম তাৰপিছত দিছোঁ মই গাখীৰ অলপমান গাখীৰ দিছোঁ প্ৰথমতে তাৰপিছত আকৌ মই লাৰি গুজাই আছোঁ ইয়াতে দিছোঁ অলপমান নিমখ নিমখ দি পেলাই এনেকৈ লাৰি আছোঁ আকৌ তাৰপিছত দিছোঁ মই পানী পানী দিবই লাগিব তাৰপিছত আকৌ মই লাৰি আছোঁ এনেদৰে ভালদৰে মিহলাই ল'ব বস্তুখিনি মিহলাই লোৱা হৈ গ'ল এতিয়া মই ইয়াতে দিছোঁ এচামুচ চেনি আপোনালোকে যিমান মিঠা খায় সেই অনুযায়ী দিলে হ'ল মই এচামুচহে দিছোঁ বেছি মিঠা খালে আকৌ দিলে হ'ল এতিয়া মোৰ হোৱাইট চচখিনি হৈ গ'ল মই বাতি এটাত নুমাই লৈছোঁ এচাক আমি অতি সহজতে ঘৰতে হোৱাইট চচ বনাব পাৰি এতিয়া লৈছোঁ মই বাতি এটা টমেট' চচখিনি আছিলে সেইকাৰণে মই বনোৱা নাই আৰু যদি বনাই দেখুৱাব লাগে কমেণ্টত ক'লে হ'ল মই নেক্সট ভিডিঅ'ত লৈ আহিম টমেট' চচ আজি আমি পিজ্জা বনাম কেৰাহীত সেইকাৰণে মই কেৰাহী লৈছোঁ আৰু কেৰাহী দিছোঁ নিমখ নিমখখিনি মই আগতেও ব্যৱহাৰ কৰিছোঁ কাৰণে এনেধৰণৰ হৈছে আৰু নিমখৰ ওপৰত এটা ষ্টেণ্ড দিব লাগে ষ্টেণ্ড থাকিলে দি ল'ব আপোনালোকে মই গেছৰ প্লেটখনকে দিছোঁ আৰু এনেকৈ অলপ প্ৰি হিট হ'ব দিছোঁ হাই ফ্লেমত গেছটো আছে মোৰ
আৰু এনেকে যি কোনো বস্তু বনাওঁতে আমি যেনেকে অলপ গৰম কৰিলো তেনেকে এইটো গৰম কৰি লব লাগে। আধা ঘণ্টা পিছত মোৰ ময়দাটো এনেকুৱা ধৰণৰ হৈ গৈছে। এতিয়া মই ময়দাখিনি ৰুটিৰ দলে ডাঙৰকে বেলি লম। ৰুটি যেনেকে বনায় আৰু তেনেকুৱাকে অলপ মোটাকে বেলি লম। প্ৰথমতে পিজ্জা বনাবৰ কাৰণে লৈছোঁ মই থাল, যিকোনো থাল ল'লে হ'ল। মই এইখন থালকে লৈছোঁ আৰু তাৰপিছত ইয়াতে দিছোঁ মই ঘি, আৰু ইয়াতে ৰিফাইণ্ড তেল দিব পাৰে, আৰু ঘি দি পেলাই মই এনেকে হাতেৰে গোটেই থালখনত লগাই লৈছোঁ। এনেকে লগাই ল'ব লাগিব থালখনত, নহ'লে লাগি ধৰিব। তাৰ কাৰণে থালখনত ঘি লগোৱা হৈ গ'ল। এতিয়া বেলি থোৱা পিজ্জাটো মই দি লৈছোঁ। দি পেলাই এনেকৈ হাতেৰে অলপ হেঁচি দিছোঁ। এয়া চাওক, মই হেঁচি দি আছোঁ। এতিয়া মই ইয়াতে ঘি দি ল'ম। এচামুচ ঘি লৈছোঁ আৰু ঘি লৈ পেলাই পিজ্জাটোৰ এনেদৰে ওপৰ ফালে লগাই লৈছোঁ। আৰু লৈছোঁ মই কাটা চামুচ, সকলোৰে ঘৰত থাকে এয়া চাওক। আৰু দি পেলাই এনেকৈ মই সানি দি আছোঁ। এনেকৈ দি দিলে ভিতৰখিনি মানে ফুলি নুঠিব, আৰু নিদিলে ফুলি উঠিব, ফুলি উঠিলে বেয়া হৈ যাব, তাৰ কাৰণে দিছোঁ। এতিয়া ইয়াতে মই দি ল'ম টমেট' চচ। টমেট' চচ দি পেলাই ঠিক এনেদৰে লগাই ল'ব। টমেট' চচ লগাই লোৱা হৈ গ'ল। এতিয়া মই লৈছোঁ হোৱাইট চচ। হোৱাইট চচত টমেট' চচৰ ওপৰত এনেকৈ দি ল'ব, ভালদৰে দি ল'ব। চচ দুটা লগাই লোৱা হৈ গ'ল। এতিয়া কাটি থোৱা বিলাহী টুকুৰাবিলাক এনেদৰে অলপ দি আছোঁ, যেনেকৈ মন যায় আপোনালোকৰ তেনেকৈ দি ল'লে হ'ল। বিলাহীৰ টুকুৰাকেইটা দিয়া হৈ গ'ল। এতিয়া দি লৈছোঁ মই পিঁয়াজ। পিঁয়াজৰ টুকুৰাকেইটা দি আছোঁ এনেদৰে। পিঁয়াজ আৰু বিলাহী দিয়া হৈ গ'ল। এতিয়া মই ইয়াতে দিছোঁ হোৱাইট চচ। এনেকৈ যেনেকৈ ইচ্ছে এনেকৈ দি ল'লে হ'ল। এতিয়া দিছোঁ মই ইয়াতে টমেট' চচ। এনেকৈ টমেট' চচবিলাক দিছোঁ। পিজ্জাটো এতিয়া মই কেৰাহী দি লৈছোঁ আৰু 15 মিনিটৰ কাৰণে হাইটো ল' ফ্লেমত মই গেছটো ৰাখি ল'ম আৰু ঢাকনি দি লৈছোঁ। এয়া চাওক, আমাৰ পিজ্জাটো হৈ গৈছে। এতিয়াও কেৰাহীতে আছে, নুমাই লৈ ল'ম। এতিয়া আমাৰ ঘৰতে বনোৱা পিজ্জা হৈ গ'ল। আৰু মই নেক্সট এখন পিজ্জা বনাইছোঁ, সেইটো মই দি লৈছোঁ প্ৰথমতে। অ' মাই গড, কিমান সুন্দৰ আমাৰ পিজ্জা হৈ গৈছে। অ'ভেন নোহোৱাকৈ কেৰাহীতে বনোৱা পিজ্জা কিমান সুন্দৰ আৰু পাৰফেক্ট হৈ গৈছে পিজ্জাটো। আৰু যিসকলে পিজ্জা খাই ভাল পায় সেইসকলে মুখত চাগে নিশ্চয় পানী আহিয়ে গৈছে। পিজ্জাৰ পিছফালটো দেখাইছোঁ, এয়া চা কিমান সুন্দৰ হৈ গৈছে পিছফালটো। আৰু এতিয়া মই পিজ্জাটো কাটি ল'ম, কিন্তু মোৰ লগত নাই পিজ্জা কাটাৰ। এতিয়া মই চাকুখনকে পিজ্জা কাটাৰ বনাইছোঁ আৰু মই কাটি ল'ম এতিয়া। এয়া চাওক, মই এতিয়া কাটি আছোঁ। এয়া চাওক, কাটি লোৱাৰ পিছত আমাৰ পিজ্জাটো এনেধৰণৰ হৈছে। খাবলৈ খুবেই টেষ্টি হৈছিল। আপোনালোকে এনেকৈ ঘৰত বনাই নিশ্চয় খাব। আৰু মই এইখন নেক্সট পিজ্জা বনাইছোঁ। পিজ্জা খাই ভাল পোৱাৰ কাৰণে মই দুখন পিজ্জা বনাইছোঁ। আৰু পিজ্জাখিনি মই এনেদৰে কাটি লৈছোঁ। আৰু এইখন পিজ্জা বনাইছিলোঁ যে, এইখন চাওক কিমান পাৰফেক্ট হৈছে এইখন পিজ্জাও আমাৰ। এই পিজ্জা বনোৱা ভিডিঅ'টো যদি মোৰ ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।